আমাৰ দৰে সৰু সৰু ইউটিউবাৰৰ কাৰণে মই ৰেকমেণ্ড কৰিম এইডাল ষ্টেণ্ড, মোবাইল ষ্টেণ্ড, কাৰণ আপোনালোকে নিজেই চাইছে যে মানে ষ্টেণ্ডডাল আচলতে বহুত সুন্দৰভাৱে আপুনি লগাই ল'ব পাৰে। মই একেবাৰে এটা ইণ্ডিয়ান যোগাৰ কৰি লগাই দিছোঁ। টেবুলখনৰ ওপৰতে এখন গ্লাছ ৰাখিছোঁ সৰু, আৰু চাৰিও কোণাটো মই যিহেতু ধাৰ থাকে ধাৰটো মই মাৰি লৈছোঁ, চেণ্ড পেপাৰ মাৰি ধাৰটো নোহোৱা কৰি লৈছোঁ যাতে হাত কিবা কাৰণত নাকাটে আৰু মোবাইল থ'বৰ কাৰণে। আৰু মই ইয়াৰ এডজাষ্টমেণ্টখিনি দেখাম। এতিয়া প্ৰথম কথা, মোবাইলটো হোল্ড কৰি থাকে ধুনীয়াকৈ, আৰু যদি মই এনেকৈ টিপি দিওঁ তেতিয়া মোবাইলটো এৰ খাই আহিব। আৰু এই যিটো চেণ্টাৰ চুইচটো দেখিছে, এই চুইচটো হেঁচা দিলেই মোবাইলটো খাপ খাই পৰে। মই এতিয়া এনেকৈ কৰি দিছোঁ, তাৰপিছত যদি মই ইয়াত এটা এনেকৈ বুঢ়া বুলি হেঁচা এটা দি দিওঁ, সেইটো এই হেঁচা দিয়াৰ লগে লগে মোবাইলটো ধৰি ল'লে, সেইটো এটা প্ৰথম ফিচাৰ। আৰু ছেকেণ্ড ফিচাৰটো মই দেখাওঁ আপোনাক। ইয়াত এটা এডজাষ্টমেণ্ট নব এটা আছে, এইটো এইটো আপোনাৰ ঢিলা কৰি আৰু এইডাল আপুনি তল ওপৰ মানে অলপ চুটি দীঘল কৰিব পাৰে, সেইটো এটা ফিচাৰ। আৰু নেক্সট ফিচাৰটো হৈছে এইটো তল ওপৰ কৰিবলৈ, এইটো আপুনি খুলি আপুনি যিমানটো হেৰি ষ্টেপত আপুনি কৰিব বিচাৰে সেইটো আপুনি কৰি ল'ব পাৰে। সেইটো এটা স্পেচিয়েল ফিচাৰ বুলি মই ক'ব লাগিব। গতিকে এই গোটেইখিনি মিলাই আচলতে এটা বঢ়িয়া পেকেজ হয়, যিটো আপুনি এৰাউণ্ড 550 rupees পাই যাব অনলাইনত চাৰ্চ কৰিলে। নামটো এবাৰ চাই লওক, তন্ত্ৰ লিখা আছে। ধন্যবাদ।